ছাব্বিশ জুলাই ওঠৰশ ত্ৰিশ ফাঁচিকাঠত ওলমিছিল এগৰাকী দেশপ্ৰেমী। ইহঁতে মোকে এবাৰ ফাঁচি দিব, মই দুবাৰ আহিম। ইহঁতে মোকে দুবাৰ ফাঁচি দিব, মই দহবাৰ আহিম। যিয়ে জগাই তুলিছিল ৰাইজৰ চেতনাত ব্ৰিটিছৰ বিৰুদ্ধে যুঁজিবলৈ। সেই বীৰৰ জীৱনগাথা অনুভৱ কৰক ৰূপালী পৰ্দাত। ৰাষ্ট্ৰীয় বঁটাৰে সন্মানিত প্ৰথমখন অসমীয়া কথাছবি পিয়লি ফুকন, শুকুৰবাৰে দিনৰ 2 বজাত কেৱল ফ'কাছ হাইফাইত।